উৰুকাৰ এসাজ খোৱাৰ বাবে মাছৰ বজাৰত ভিৰ। শিৱসাগৰ নাজিৰা শিমলুগুৰি বালিঘাটতো বিধে বিধে ওলাইছে মাছ। উদালগুৰি জিলাৰ কলাইগাঁও বজাৰত গ্ৰাহকৰ ভিৰ। এয়া শিৱসাগৰৰ ভিন্ন প্ৰান্তত মাছৰ বজাৰৰ দৃশ্য। উৰুকাৰ নিশা পৰিয়ালৰ সৈতে লগে ভাগে এসাজ খোৱাৰ বাবে বজাৰত মাছ ক্ৰয় কৰিবলৈ পুৱাৰ পৰা লাগিছে গ্ৰাহকৰ লাৰি নিচিগা ভিৰ। আটাইতকৈ ডাঙৰ মাছটোৰ এভাগ হলেও ক্ৰয় কৰাৰ ইচ্ছা। প্ৰতি কিলো মাছৰ দাম হৈছে 1200-800 টকা পৰ্যন্ত। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে আজি উৰুকা উপলক্ষে মাছ কিনিবৰ বাবে বজাৰত মানুহৰ সমাগম ঘটিছে উদালগুৰি জিলাৰ কলাইগাঁও বজাৰত। কলাইগাঁও বজাৰতো মাছৰ উজান উঠিছে এতিয়া। চিতল, ভকুৱা, ৰৌ, বৰালি, আৰি মাছৰ সমাহাৰ ঘটিছে। প্ৰতি কেজি মাছত 500-2000 টকা পৰ্যন্ত হৈছে। তথাপিও ৰাইজে এসাজ তৃপ্তিৰে খাবলৈ হেতা ওপৰা লগাইছে। দেখা গৈছে ব্যাপক আনন্দ উৎসাহ। নিউজ ডেস্ক, বাৰ্তা।